दोस्तों, मेरा नाम है शिंचन नुहारा। मुझे चोको चिप्स खाना बहुत पसंद है। নমস্কাৰ প্ৰিয় দৰ্শক, মৰমকুৰি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ কাষত কটন বিশ্ববিদ্যালয়ত অধ্যয়নৰত এগৰাকী ছাত্ৰী আছে, নাম মণিকা। খুব সুন্দৰকৈ তেওঁ বিভিন্ন মিমিক্ৰি পৰিৱেশন কৰে, লগতে খুব সুন্দৰকৈ গীত পৰিৱেশন কৰে। তেখেতৰ পৰা তেখেতৰ মুখেৰে আজি আপোনালোকক মিমিক্ৰি শুনাম, লগতে গীত শুনাম। কুকুৰৰ মাত শুনা হয়, মোৰ ফেভৰেট হয়। আৰম্ভ কৰি মেকুৰী যেতিয়া কাইজা লাগে মাংসৰ কাৰণে, কেনেকুৱা কান্দে, তাৰপিছত কুলি, কেতেকী, ছাগলী আৰু মুৰ্গী, কণী পাৰিলে কেনেকুৱা কান্দে, তাৰপিছত মুৰ্গা, কুকুৰা, মণিকা তুমি কেতিয়াৰ পৰা মিমিক্ৰি কৰি আছা, কেতিয়া শিকিলা? মই দাদা ক্লাছ 1-2 পৰা মিমিক্ৰি কৰি আছোঁ, আৰু সিহঁতে যিহেতু মোক এনকাৰেজ কৰিলে আৰু মোৰ মিমিক্ৰিটো এতিয়া আগুৱাই গৈ আছে। মই মিমিক্ৰিৰ বাহিৰে লেজাৰ টাইমত মই গান গাওঁ আৰু মিউজিকেল ইনষ্ট্ৰুমেণ্টছ যেনে পিয়ানো বজাওঁ অকণমান, আৰু মাউথৰ গান বজাওঁ, বাঁহী অকণমান বজাওঁ, হাৰমনিয়াম বজাওঁ। তুমি যিহেতু গান গোৱা বুলি ক'লা, যদি এফাকি আমি শুনিব বিচাৰোঁ কি শুনাব? আৰু মই এতিয়া জানিব বিচাৰিছোঁ তোমাৰ ঘৰ ক'ত? দাদা, মোৰ ঘৰ অৰুণাচল। আৰু যিহেতু কটন বিশ্ববিদ্যালয়ত তুমি পঢ়ি আছা, কোন ক্লাছত পঢ়ি আছা? মই এতিয়া বৰ্তমান UG 4th sem আৰু মই ইংলিছ ডিপাৰ্টমেণ্টত। দাদা, মই এতিয়া কাৰ্টুন কেৰেক্টাৰ্ছৰ মাত দিম, যেনেকুৱা শিনচেন, সৰু বাচ্চা চাই বহুত ভাল পায়। হেল্ল' দোস্তো, মেৰে নাম হে শিনচেন নুহাৰা, মুঝে চকো চিপ্ছ খানা বহুত পছন্দ হে। আৰু মটু পাতলু, মটু নহয় পাতলু নহয় মটু, আৰু কিবা আছে নেকি? আৰু আছে ডক্টৰ ঝটকা, কেৰকেটৰ মাত কৰো, আৰু এটা চৰাই আছে, কি নাম এইটো মই নাজানো, এইটো চৰাইটো তলবারো পে সরবার দিয়ে অঙ্গারো মে জিসম জলায়া হে তব জাকে কহি হম মেরে সর পে ইয়ে কেসরি রঙ সজায়া।
मेरी जमीन अफसोस नहीं, जो तेरे लिए सो दर्द सहे, महफूज रहे तेरी आन सदा, चाहे जान मेरी रहे न रहे। हाँ मेरी जमीन महबूब मेरे, मेरी नस नस में तेरा इश्क बहे, टीका न पड़े कभी रंग तेरा, जिसके खून से तेरी मिट्टी में मिल जावा, गुल बन के मैं खिल जावा, इतनी सी है दिल की आरज़ू। तेरी नदियों में बह जावा, तेरे खेतों में लहरावा, इतनी सी है दिल की आरज़ू। मोनिका तुम्हें ईमानखिनि आमा समय दिया बे बहुत बहुत धन्यवाद जनासु, हेखत किबा कब बिचारे तुम শেষত মই এইটোৱে ক'ব বিচাৰিম যে মোকো আপুনি চান্স দিয়াৰ কাৰণে ধন্যবাদ, আৰু আগুৱাই যাব মানে বহুতো কৰক অকণমান। হয় বহুত বহুত ধন্যবাদ জনাইছোঁ, আৰু বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তুমি এইদৰে আগবাঢ়ি যোৱা। প্ৰিয় দৰ্শক, আপোনালোকৰ মাজৰ পৰা এই মুহূৰ্তত মই অংকুৰে বিদায় লৈছোঁ।